চুজ কৰি দিবা ন মই মানে নাজানোতো মানে কৈ দিব ধৰিছিলো হেল্ল' গাইজ নমস্কাৰ মই ইউটিউব চেনেলত আপোনালোকক একদম জানালো গাইজ আজি একদম মানে চাই থাকিব আপোনালোকৰ ভিডিঅ'ত কেনেকৈ কি হ'ব কি নাই একদম আপোনালোকক দেখাই দিম আজি কাৰোবাৰ বাৰ্থডে আছে বাৰ্থডে মানে পাৰ্টি ছাৰপ্ৰাইজ পাৰ্টি ৰাখিছোঁ আমি হয়নে ঘৰতে ৰাখিছোঁ ঘৰতে আমি কেইটাই ছাৰপ্ৰাইজ পাৰ্টি ৰাখিছোঁ আৰু এতিয়া আমি যাওঁ ওলাই অকণমান কেক চেক কি কি লৈ আহোঁ আৰু অকণমান কিবা কিবি বাৰ্থডে কাৰণে ন বস্তু থাকে তো এতিয়া আমি ওলাইছো একদম যাওঁ বেলুন চেলুন একদম কেক চেক চব যি লাগে যি লাগে চব লৈ আহি মানে গৰমে নাপালো এতিয়া পালোহি পালি পৰা পালি পৰা আহি পাই গলো এটা কেক কেক নাছিলে একদম বনাই তেওঁলোকৰ নাছিল ন কেক তো গাইজ এতিয়া এটা কেক পালো সেইটোকে লৈ লৈছো ন আপোনালোকে চাই থাকিব কেক চেক লৈ ল'লো এতিয়া গৈ একদম ঘৰত আপোনালোকক পুৰা ধামাক কাট দেখা দেখিম কেক লৈ ল'লো যিহেতু একদম তাৰ লগত লগা বস্তুখিনি মানে বেলুন চেলুন এইবিলাক কি কি কয় স্প্ৰে স্প্ৰে ন এই স্প্ৰে এয়া চাওকচোন একদম গোটেইখিনি লৈ লৈছোঁ আৰু এয়া বেলুন এয়া এইটো স্প্ৰে এইবিলাক কিবাখিনি লৈছোঁ আৰু ইফালে কেক এয়া প্ৰাঞ্জলে খাই আছে আইচক্ৰীম আইচক্ৰীম এই ঠাণ্ডাখনতো সি আইচক্ৰীম খাবলৈ আৰু এইফালে লৈ লৈছে ইয়াত কুবেৰ মহাজনক লৈ লৈছে একদম বা কুবেৰক ৰাখিবা ৰাখিলে ভাল মানে হয় নেকি ৰাখিলে মানে আৰু এতিয়া ঘৰলৈ যাওঁ ঘৰত গৈ আপোনালোকক দেখাই থাকিম আপোনালোকে চাই থাকিব টুকাইজ ঘৰ আহি পাই গ'লো বালিপৰা পৰা আহি একদম এতিয়া আমি কি কৰিছোঁ জানেনে ডেকৰেশ্যনত পূৰা ডেকৰেশ্যনত লাগি আছোঁ গোটেই ফালে তোমাৰ আমি মানে মনে মনে লাগি আছোঁ ইফালে বেলুন ফুলাই আছে ক'ৰবাত দীঘল দীঘলীয়া বেলুন ক'ৰবাত প্ৰাঞ্জলৈ ফুলাই আছে আৰু ইফালে জিন্তি এয়া একদম সজাই আছে দেখিছেনে পূৰা পূৰা লাগি আছোঁ আৰু গাইজ আপোনালোকে চাই থাকিব একদম এতিয়া আমাৰ হোৱা নাই আৰু দেৰি আছে দেৰি আপোনালোকক পিছত দেখাই দিম আপোনালোকে চাই দিম হা অঁ ধুনীয়াকৈ দেখাই দিম ন তো গাইজ এতিয়া ভাত খাই লওঁ ভাত হৈ গ'ল ভাত বনালে আজি কি কি বনাইছে বনাব নজনা মানুহে বনাইছে অ' কি কি বনালা আজি আজি ঢেকীয়া ভাজি মাছ ফ্ৰাই ৱাও তাৰপিছত জলকীয়া চাটনি তাৰপিছত একো নাই দুখীয়া মানুহ ইমান বস্তু নাই বনাই থাকিব নাইতো ইমান নাই অ' গাইজ আজি বোলে একদম মানে নিৰামিষ হিচাপে আৰু এইফালে খাই আছে হিন্দুজনে পূৰা খাই আছে কেনেকুৱা লাগিছে বঢ়িয়া আজি নিৰামিষ কেনেকুৱা লাগিছে প্ৰাঞ্জলা খাই আছে ন প্ৰাঞ্জল অ নাই কোৱা অ মোৰ নাই কোৱা মোলৈ ৰখি আছে এয়া মাছ মানে সৰু মাছ চবকে দিছে একদম দালি এয়া জলকীয়া চাটনি নেকি চাওঁ এঘাৰটা পোন্ধৰ হ'ল এতিয়া আমাৰ বেলুন চেলুন এয়া দেখিছে এয়া ধুনীয়াকৈ আমি সজাই ল'লোঁ এয়া ইফালে তলতো বেলুন চেলুন পেলাই থৈছোঁ এইখন টেবুলত মানে কেক চেক আহিব আৰু কি কি ন জিন্তি অ মোৰ পোলাটো বোলে নেদেখা নেদেখা বুলি কমপ্লেইন কৰি আছে দেখিছে গাইজ অঁ হয়তো অঁ আমাৰ চপি মাৰি চপি মিলি আমি সুধো আৰু এতিয়া আপোনালোকক বাৰটা বজাৰ লগে লগে ছাৰপ্ৰাইজ দি দিম আৰু কোন হয় কি হয় কাৰ কাৰ জিতি আছে ন হয় আপোনালোকে চাই থাকিব তো গাইজ এতিয়া টাইম কিমান হ'ল এয়া ন মিনিট আছে এতিয়া টাইম আৰু মানে কেক চেক এয়া দেখিছে এই কেকটো দেখা এয়া কাটা কাটা এয়া কাটা এয়া কাটা কাটা এই বনাব নজনা মানুহে পাৰিব আৰু এহে নোৱাৰে অঁ কাটিলে সেইটো কাটা সেইটো কাটা বাছ হৈ গ'ল হৈ গ'ল হৈ গ'ল এতিয়া খুলিব নালাগে এতিয়া খুলিব নালাগে এতিয়া তো গাইজ এতিয়া আৰু টাইম বেছি নাই আৰু আপোনালোকে কাৰ বাৰ্থডে কি কথা আপোনালোকে গোটেইখিনি দেখাম হয় নহয় জিন্তি হয় হয় কি খাই পাইছিলে
তোক আজি এতিয়া এক মিনিট আছে বাৰটা বাজিবলৈ আমি এতিয়া আপোনালোকক চাৰপ্ৰাইজটো খুলি দিম আৰু আপোনালোকৰ আগলে আমি গোটেইকেইটা দেখিছিলে পুৰা ৱেটিঙত হয়নে পুৰা ৱেটিঙত আছে আমি বাৰটা কেতিয়া বাজে বাৰটা কেতিয়া বাজে টাইম কিমান চাওঁ আমি আহি আছো আপোনালোকক দেখাম এইকেইটা লাইট জ্বলাই আছে তই পিছ পৰিলে বাৰ্থডে দিনাখনো কোনোবাই মাৰিবলৈ হয়নে নহয় কাক শুই থাকিবলৈ কালি কাম নাই আৰু উঠ বল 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 সব বল সব বল সব বল কলে যা আমি আহিছো এফালে চাৰপ্ৰাইজ পাৰ্টিটো আছিল পাহিৰ বাৰ্থডে বাৰ্থডে মই কৈ দিছো কাৰ হয় কি হয় এইজনী আছিলে আমাৰ আপোনালোকে অকমান কি ক ৱেচ ৱেচ কৈ দিবা ন তোক আৰু চাৰপ্ৰাইজ তাইক দিলে তাইক জানো জনাই দিম এয়া কেক চেক খোল এতিয়া যা খোল খোল ধুনীয়াকে খোল মোক মানে আজি সেইকাৰণে লগত নিদিলা বহুত বেয়া চা চব্জিটো এইয়া দেখিলি এইয়া উলিয়াই দেচোন এইটো আঁতৰাই দিয়া কিনি আনিছে ন এ অকমান দেখাই দিওঁ কেকটো ন তোক আজি যেতিয়া আমি কেক কাটিম আৰু পাহিৰে কাটিব কেক আমি নাকাটো আমি আমি তাইক উইচ কৰিম আৰু তাইক কেক কাটিব গাই যেতিয়া দেৰি নকৰোঁ এইটো পাহিৰে ৰেডি হৈ গ'ল এতিয়া চবেই ৰেডি একদম পূৰা ৰেডি এতিয়া পাই জ্বলা এইটো জ্বলা হেপী বাৰ্থডে টু ইউ হেপী বাৰ্থডে টু ইউ হেপী বাৰ্থডে ডিয়াৰ পাহিৰ হেপী বাৰ্থডে টু ইউ হেই ৰ মোক অকমান দিছে দেই চাগে দেইছে ইমান অকমান কেক খুৱাইছে আই একদম কেক চেক কাটি ললো খুৱাই দিলে একদম ধুনীয়াকে খাই দিলো কেক ন খালা নাই হা জিন্তি খালি নাই বেটা কেনেকুৱা লাগিল কেক খাই কেনেকুৱা মানে ধামাকা চাৰপ্ৰাইজ পাই কেনেকুৱা লাগিল সেইটো কোৱা কিয় কোৱা ৰাতি কি পায় জানো ৰাতি চাৰপ্ৰাইজ তোৰ বাৰটা বজাৰ লগে লগে আমি তোক কি দিছো চাৰপ্ৰাইজ পাৰ্টি তো গাইজ কি কম আৰু কি নকম ক'লেও বেয়া লাগিছে যে আৰু দীঘল নকৰা ন কেক চেক আছে খাওঁ খাই লৈ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকন বাটনটো প্ৰেছ কৰি দিব আজিলৈ ইমানেই বাই বাই।